নমস্কাৰ বন্ধু বান্ধৱীক, আজি আকৌ এবাৰ আপোনালোকৰ মাজত কিমান অসমীয়া সাঁথৰ লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ সাঁথৰটো হৈছে, ৰাতি দিওঁতে টান থাকে, ৰাতিপুৱা উলিয়াওঁতে কোমল হৈ আহে। ভাবকচোন উত্তৰটো কি বাৰু। ৰাতি দিওঁতে টান থাকে, ৰাতিপুৱা উলিয়াওঁতে কোমল হৈ আহে। ইয়াৰ উত্তৰটো বাৰু ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে বুটমাহ। দুই নম্বৰ সাঁথৰটো হৈছে, তোক কাটিলে মই কান্দো, তোকো নাকাটি থাকিব নোৱাৰো। তোক কাটিলে মই কান্দো, তোকো নাকাটি থাকিব নোৱাৰো। কি বাৰু উত্তৰটো, ভাবকচোন আপোনালোকে। ইয়াৰ উত্তৰটো হৈছে পিয়াজ। বাৰু আপোনালোকে কি ভাবিছিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তিনি নম্বৰ সাঁথৰটো হৈছে, বছৰটোত মাত্ৰ এবাৰহে কিনে আৰু বছৰটো শেষ হ'লেই পেলাই দিয়ে। এনেকুৱা বাৰু কি বস্তু আছে। বছৰটোত মাত্ৰ এবাৰহে কিনে আৰু বছৰটো শেষ হ'লেই পেলাই দিয়ে। হয় আপোনালোকে ভবাটোৱেই, ইয়াৰ উত্তৰটো হৈছে কেলেণ্ডাৰ। চাৰি নম্বৰ সাঁথৰটো হৈছে, স্ক্ৰীণত দেখা ইমজিসমূহৰ ভিতৰত কোনটো ইমজি বাৰু সকলোতকৈ পৃথক। আপোনালোকে 5 ছেকেণ্ডৰ ভিতৰত বিচাৰি উলিয়াওকচোন। বিচাৰি পালেনে বাৰু? হয়, ইয়াৰ উত্তৰটো হৈছে এই ইমজিটো আন ইমজিতকৈ পৃথক। 5 নম্বৰ সাঁথৰটো হৈছে, আছে গুটি বাকলি নাই, মুখত দিলেই পমি যায়। আছে গুটি বাকলি নাই, মুখত দিলেই পমি যায়। ইয়াৰ উত্তৰটো হৈছে বৰফ। 6 নম্বৰ সাঁথৰটো হৈছে, ডুবিয়াই যায় ডুবিয়াই যায়, বগা নাৰীডাল সি উলিয়াই যায়। ডুবিয়াই যায় ডুবিয়াই যায়, বগা নাৰীডাল সি উলিয়াই যায়। উত্তৰটো বাৰু ভাবি পালেনে? হয় আপোনালোকে ভবাটোৱেই, ইয়াৰ উত্তৰটো হৈছে বেজি। যি 7 নম্বৰ সাঁথৰটো হৈছে, স্ক্ৰীণত দেখা এই ইমজিসমূহৰ ভিতৰত কোনটো ইমজি বাৰু দুবাৰ আছে। আপোনালোকে 5 ছেকেণ্ডৰ ভিতৰত বিচাৰি উলিয়াওকচোন। বন্ধু বান্ধৱীৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। ইয়াৰ উত্তৰটো হৈছে এই দুটা ইমজি দুবাৰ আছে। আজি 8 নম্বৰ সাঁথৰটো হৈছে, লুৰ দামুৰি কাঠৰ গাই, যিমান দিয়া সিমান খায়। সাঁথৰটো আকৌ এবাৰ কৈছোঁ, লুৰ দামুৰি কাঠৰ গাই, যিমান দিয়া সিমান খায়। ইয়াৰ উত্তৰটো হৈছে খুন্দনা। আজি 9 নম্বৰ সাঁথৰটো হৈছে, টিপি দিলে টিপা যায়, ফালি দিলে মেল খায়। টিপি দিলে টিপা যায়, ফালি দিলে আকৌ মেল খায়। কি বাৰু উত্তৰটো, ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে কঁঠাল। যি টিপি দিলে টিপা যায়, আকৌ ফালি দিলে মেল খায়। আজি 10 নম্বৰ সাঁথৰটো হৈছে, ডেকাত কোজা বুঢ়াত পোন, তাক নেখাই থাকে কোন। ডেকাত কোজা বুঢ়াত পোন, তাক নেখাই থাকে কোন। ইয়াৰ উত্তৰটো হৈছে ঢেকীয়া। 11 নম্বৰ সাঁথৰটো হৈছে, কি পাণ দোকানত নাপায়। ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাই দিব। তেনেহ'লে আজিলৈ ধন্যবাদ।